এগারী তেনেকা মাতৃর সন্তান হয়ে আপনি বারে প্রতি আপনার বয়ারীক কিয় অসম্মান করে মই কিন্তু বুঝি নাপাও। গাঁত জন্ম হওয়াটা কি অপরাধ? নাই নাই, তেনেকৈ নকবা, নহলে সকলোৱে মুখেই দুখিব। কব বোয়ারেকর অত্যাচার সহ্য করব নোৱাৰি শহুরেকটো গাঁৱলৈ গুছিয়ে। তাৰমানে তুমি কব খুজিছা দেউতাক মাতি আনি আকো অশান্তি চপাইলো? হেই সব নহব, আসলতে এই এডুকেশন বোলা মালটো আপনার তেজে তেজে সোমাই গৈছে না দাদা। ডাক্তৰক পালো, তেও অলপ দেরি কৰি আহিম বুলি কৈছে। তোমার যদি ভাগ্য বেয়া হল 1,00,000 মান চুবগে বুঝা, মানে কি আর মানুহবোৰক দেখি আছো তো। পাতিয়ক হে কাকুতি ঘরের মূল, মই নাথৰ ভতিজাটোক ঠিক কৰি দিম। কিন্তু কি বেয়া লৰাটো? মুন হেন্তে যদি না যায় তাকে ঠিক করবা লাগিব, এনে গুলি খাই মরিবা নরং নহয়। তেনেহলে যাওয়াটো ফাইনেল। ডাক্তরে কি কলে? নাই একো নাই বুলিয়ে কৈছে, অলপ সাবধানে থাকিবলৈ কৈছে। সোমেশ্বর ডাঙরিয়া, হয় গাঁলিয়া আনএডুকেটেড বুলি আপত্তি নাইতো? নাই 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 আৰু আৰু এওঁ গাঁৱত থাকিলে অসুবিধা নহবনে? আজিকালি মানে আমাৰ গাঁওখন আগৰ দৰে হৈ নাই নহয়। আপোনাৰ চিভিল হস্পিটেল এখনো আছে, ৰাস্তা একেবাৰে পকী ফিৰফিৰিয়া, এই নতুনকৈ নার্সিং হোম এখনো হৈ আছে, সুবিধাখিনি আছে। নহয় মানে মাইকী মানুহ এগৰাকী লাগে। এই এওঁৰ মাক আহিব নহয়, এই মানে মোৰ বিয়নীৰ কথা কৈছো, তেখেত আহিলে তেখেতক অলপ মই জ্ঞানও দিব পাৰিম। এটা কথা জানেনে কাকুতি, মহিলাসকলক জ্ঞান দিবলৈ বৰ ভাল, বৰ ভালকৈ কথা শুনে। মানে এই আপোনাৰ শ্ৰীমতীৰ কথাকে ধৰকচোন, বৰ এডুকেটেড মহিলা দেই তেখেত। যি দেখিছো আপুনি এই জ্ঞান বোলা বস্তুটো মাইকী মানুহক দি বেছি ভাল পায় নেকি? বৰ মনোযোগেৰে যে শুনে তেখেতসকলে, এই যে বৰাণী বৰ মনোযোগেৰে শুনে কথা। আৰু যদি কেইদিনমান মই থাকিবলৈ পালোহেঁতেন তেখেতক একেবাৰে এক্সপাৰ্ট বনাই দিলোহেঁতেন। তেওঁলোকৰে দুৰ্ভাগ্য। দাদা আমি গৈ থাকোঁ নেকি? বাছ নাপালে দিগদাৰ হ'ব যে। যোৱা যোৱা। আৰু হেৰি নহয়, তোমাৰ ইংৰাজীত কিন্তু আমি বেছ মজা পাইছিলোঁ দেই। মই দেউতাক দেখুৱাবলৈহে কৈছিলোঁ, মইতো জানিছিলোৱেই সব ভুল আছিল। নেৰিবা নেৰিবা বুঝিছা, এই ইংৰাজী কোৱাটো নেৰিবা। এনেকৈ কৈ থাকোঁতে কৈ থাকোঁতে এদিন দেখিবা তোমাৰ ইংৰাজী শুদ্ধ হৈ গৈছে। কিন্তু মনত ৰাখিবা, হকে বিহকে শুদ্ধ ইংৰাজী কোৱাবিলাকহে এডুকেটেড, বাকীবিলাক আনএডুকেটেড তেনেকুৱা নহয়। আচলতে মানুহৰ মনবোৰ এডুকেটেড হ'ব লাগে, সংস্কাৰী হ'ব লাগে, নে কি কয় সোমেশ্বৰ ডাঙৰীয়া? অলপ অলপ হয়, এটা কথা কিন্তু ঠিক, মই এওঁক গ্ৰামাৰৰ শিক্ষা কিন্তু দিম। দেউতা এওঁ এতিয়া গ্ৰামাৰ শিকি কি কৰিব? হাই তই মনে মনে থাক, মাজত কেলেই মাতিছ, মই এওঁৰ কথাকে কৈ থকা নাই নহয়, আমাৰ আহিবলগীয়া নতুন প্ৰজন্মৰ কথা কৈছো। নতুন প্ৰজন্ম এডুকেটেড হ'ব লাগিব, গ্ৰামাৰ একেবাৰে শুদ্ধকৈ জানিব লাগিব, গ্ৰামাৰ হয়নে নহয় জানো বাৰু? একদম শুদ্ধ কথা কৈছে আপুনি, একদম কাৰেক্ট। তেতিয়াহ'লে অল দ্য বেষ্ট, তোমালোকো ভালে থাকা, শুভেচ্ছা থাকিল, আশীর্বাদ থাকিল, ভালে থাকা। আহো দাদা। তে গৈ থাকো, এই আপোনাৰ শ্ৰীমতীক আৰু কিছু শিকাবলগীয়া থাকিল, মই আকৌ আহিম। নিশ্চয় নিশ্চয় নিশ্চয়। আহ ভাল। এই বেটা গ্ৰামাৰৰ মাষ্টাৰ, তাৰ আৰু শিকাবলৈ থাকিল, তাৰ নাম নাজানো। অমা ব্ৰহ্মণী আণ্টিয়ে তোমালৈ ফোন কৰিছিল, চাফ চাফ কৈ দিছো মই নাযাওঁ। তই বেয়াকৈ ক'লি নেকি? ঐ কি বেয়াকৈ ক'লো নেকি? তেওঁ আমাক কি বুলি ভাবিছে, বান্দৰ নচুৱাদি নচুৱাই থাকিব নেকি? নহয় মানে পটককৈ বৰ বেয়াকৈ কৈ দিব নালাগিছিলে অ, আমাৰো মানে স্বাৰ্থ এটা আছেতো, 2,50,000 টকীয়া স্বাৰ্থটো। হ'ব, খং উঠি আছিল কৈ দিলোঁ আৰু। আৰু খং নুঠিব কেলে? কুকুৰটোৱে দৌৰি দৌৰি আহি যেতিয়া ভৰিত কামুৰিব বিচাৰিছিল তেতিয়া কেনেকুৱা লাগিছিল মইহে জানো, নোলাবলগীয়া বস্তু ওলায়ে যাবলৈ লৈছিল, দীপকৰটো ওলাই গৈছিল। তাকেও, ব্ৰহ্মণীৰ ঘৰত কুকুৰ থকা কথাটো মই গম পোৱা নাছিলোঁ দেখোন, ক'ৰ পৰা নোলালহি? বাৰু হ'ব দে, বুজিছ নাই এইবোৰ তই ধৰি নাথাকিবি, যি হ'ল হ'ল আৰু, ফোন কৰিলে মই কথাখিনি ক'ম, আৰু ফোনত যদি বেয়া নাপাবলৈ কয় তেনেহ'লে এবাৰ গৈ আহিম ওলাবি। অ' তোক এটা কথা কোৱাই নাই নহয়, ভাল খবৰ এটা আছে, ভাল চিন্তা এটা দূৰ হ'ল বুজিছ। কিহৰ চিন্তা? এই সোমেশ্বৰ মাষ্টৰ গ'লগৈ, পুতেক বোৱাৰীয়েক সকলো গ'ল। হওক তেওঁ, শান্তি দে, নহলে বাহিৰলৈ ওলোৱা সোমোৱা কৰিবলৈকে ভয় হৈছিল,
আমার ঘরলে যে বেলেগ মানুষ আহিলে বাদে দি দিছিল তাকে বুঝছনে মোকো কম অত্যাচার করলে নে রাম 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 ও ভাত বাহির হয়ে আইসিল দেউতারে খালে নাই ও খালে খাই মেলি অফিস গোল সাগে আচ্ছা তুমি এই ব্রহ্মণী আন্টিক কই দিবা মই কেতিয়া যাও কোনো ঠিক নাই হ্যাঁ এই আছো রবা আরে ব্রহ্মণী দেখুন কিবা কামত আহিলে নে আকো প্রোগ্রাম ক্যানসেল করলে নে কইনা বিটু বালার পর উলাই নাই হেই কে ক্যানসেল হবো মুন হেতাস না যাং বলি ফোন করছি হে কানে মই নিজে আইছং ওই কথা তো কি মুনে না যাও বলি ফোন করিছিল ও তার মানে কুকুরে খেদা খং তার মার জুয়াই নাই হেই তুই কি কইছা মই ইকো বুঝি পোয়া নাই ওই ওই আপি তোর ঘরে ভূত কিবা কিবা গতাইছে এনতে যাব বলিয়ে আর মানু যাব দুটা খানা বনাবো কারণে ডাঙার হোটেলর পরে রাঁধুনি মাতিছি ওই হ্যাঁ ইহ দুটা খোয়াবর কারণে কারিগর আনিছে তাকু ডাঙর হোটেলর পরা আরে বহুত মালদার মানু টাকার ইকো অভাব নাই বজার সজার ইমখা করংতে 70-80,000 মান টাকা খরচ করছি অলপ বেশি হল নেকি মুনর যদি সোয়ালি পছন্দ ন হয় তেতিয়া হলে লখন ইমানবুর টাকা এনে পানিত পড়িব হেই পছন্দ হবাই লাগিব পছন্দ হবই হে আপিটু মস্ত ধুনিয়া সুকুকিটা একেবারে টানা টানা না যাবা লাগিলি মস্ত ডাঙার কথা হব ব্রহ্ম আর মর একেবারে জিনা হারাম করে দিব জিনা হারাম করে দিব মানে তো ইকো বুঝি নুপাওয়াই আপিটুর বিয়ার কারণে বহুত আশা করি আছে আপিটুর বাপক তো মস্ত ডাঞ্জারাস বস্তু কিবা কারণত মুনহেতে নিগিলে খং উঠিলে আমার দুটাকে মানে ব্রহ্ম আর মক গুলাইও দিব পারে হ্যাঁ ইমান ডেঞ্জারাস মানু মুনে যদি কিবা কারণত বিয়া নাপাতে মুনকো গুলিয়ে দিব নেকি এ কব নরম কাকুতিনি আর মুন আছে না নাই ভিতর আছে আই কাকুতিনি মুন আমর তার মানে বিয়া করাবলৈ গৈ গুলি খাই হওয়া প্রথম শহীদজন আমার মুন হব হেনেকে হলে দেখুন মাক বাপেকো টার্গেট হয়ে যাব হে ভগবান রক্ষা করিবা আরু কাকুতিনি আই কাকুতিনি মুন আই মুন ও ব্রহ্মণী মই বুঝছে এ আপোনালে ফোন করিবলে লৈছিল এ অ এ কালি তক ফোন করংতে মুনে ফোন ধরিছিল এ কিবা উল্টা পুল্টা কথা কইছিস নয় না জাং বলি কইছি এ নহয় বুঝছে হি বড় দুখ পাইছে মানে আমি কালি যাবলে রেডি হইছু হে তেনেকুৱাতে এখেতে আহি পেলাই কলে হি বলে প্রোগ্রাম ক্যানসেল হি অন্তরত বড় দুখ পালেও হে কানে তো মই নিজে আহি কাকুতি কই গেছ হে কালি বহুত কাম আছিল এ মই বুঝিছো কিন্তু লোরা মানুষ যে ইহতে নুবুঝে বুঝছে নাই আমাক নোকোয়াকয়ে বাহিরে বাহিরে ছোৱালীজনী চাই আহো বুলি আপোনালোকৰ ঘৰ পালেগে লগত আমাৰ ভাড়া ঘৰৰ দীপক কি আমাৰ ঘৰত গিছিলি মই গমে নাপাং ইয়ে গেট খুলি সোমাবলৈ নেপালে আপোনালোকে বোলে কুকুৰ লগাই দিলে মোৰ ডাঙৰ মস্ত মস্ত কুকুৰ বোলে আমি কুকুৰ লগাই দিলং অ ৰবচোন ব্ৰহ্মণী আপোনালোকৰ ঘৰত যে কুকুৰ আছে এই কথাটো দেখোন আমি গমে নাপাওঁ হেই আমাৰ কুকুৰ চোৱা চিতা কৰবা সময় ক'ত আছে এই তিনিটা কুকুৰ হে আপিটোৰ বিৰাট মৰমৰ বোলে বিয়াৰ পিছত লৈ আহিব বোলে কি কুকুৰ মানে যৌতুকত কুকুৰ লৈ আহিব হেই কুকুৰ বাদ দি আৰু কিমান যে কি বস্তু লৈ আহিব তই চাই থা চকুত থৰ লাগি যাব শান্তি আপোনাকতো মই ফোনত কৈছোৱেই যে বেয়া নাপাব আমাৰ একদম সময় নাই আমি এইকেইদিনত যাব নোৱাৰিম ঐ তোর খংটো মই বুঝি পাইছো কালি তন্তর কারণে হেনতে ভূত বজার করছি 70-80,000 টাকা মানর আর কুকুর গিতা হে আপিতুরে হয় বিরাট মরমর আপিতুক ভাল পালি কুকুর গিতা কো পছন্দ হবো দে হবো কুকুরে কামুরলে 7টা মান বেজি লবলগিয়া হল হেতেন কুকুরর বেজি কিমান বিখ না জানু নেকি হেই হি গিতা কুকুর কামুরিলি তো বেজি লবা না লাগে নহয় কুকুর গিতা হে বেজি লবা লাগিব ভূত দামি কুকুর তার মানে সেই কুকুর কেতাত কো মোর দাম কম দেখিছনে হেই কিনো দুখ করে থাকা ভাই ওই মই ক্ষমা খুঁজি সং দে চুরি কই সং চুরি ওই ইতিয়া হিম খাবার দি তন্তর খানা বনাবার কারণে ডাঙার হোটেলর পরে রাঁধুনি আইছি আর বহুত বজারও করছি ওই সা হব দে মন এবু ধুই রাখিব না লাগে আর হব আর দে ব্রহ্মণী আন্টিও সরি বলি কইছ না হব আর সরি তো কেনে জোরসে কইছ দেখিছ না এ হব শুন দে তোরও ভুল আছে তই তো গইছু বলি ব্রহ্মণী আন্টিক ফোন এটা করে দিব পারো ও তিতিয়া তক দরা দরা দি আদুরি নিলা হয় ও তাকে হব হব বুঝছ না একো নহয় দিয়ক যাম বুঝছ নাই তেওঁলোকে ইমান আশা কৰিছে বেয়া হ'ব নহয় আমি এটা কাম কৰিম 12 বজাত পাই যামগৈ যাওক আপুনি যাওক ৰন্ধা বঢ়া ষ্টাৰ্ট কৰি দিয়কগৈ যাওক ঠিক আছে আহিবি
মই যাং দে এতিয়া। ঐ মন, তই চিন্তা নকৰিবি, তোর খং নোহোৱা কৰি দিব, আহিবি দে। অহ অহ যাওক। ঐ চা, আমাক দুটাক খুৱাবলগীয়া ৰান্ধনি লগাইছে, বৰ আচৰিত কথা দেই। নাজানো আৰু, যি কৰে কৰি থাকক, মুঠতে কুকুৰকেইটা লগাই নিদিলেই হ'ল আৰু। খানাটো ভালেই হ'ব লাগে, দেখা যাক। আপোনাক চেলেঞ্জ কৰা নাই, কিন্তু এই তাবিজ তন্ত্ৰ মন্ত্ৰ এইবিলাক বাদ দিয়ক, বুজে নাই? মুঠতে আপুনি সোনকালে চাকৰিটো ঘূৰাই পাওক, মই সেইটোৱে বিচাৰোঁ। হওক তেওঁ, আজি বহুদিনৰ মূৰত এসাঁজ হেঁপাহ পলুৱাই খাব পাৰিম। সদায় নিজে ৰান্ধি ৰান্ধি লোকক খুৱাওঁতে খুৱাওঁতে লোকে ৰন্ধা খাবলৈকে নোপোৱা হ'লো। আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ফ্ৰেছ মল, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, মেগী টু মিনিট নুডলছ, নিহাৰ জেচমিন, এয়াৰটেল, দ্য স্মাৰ্টফোন নেটৱৰ্ক, হিমালয়ান নিম ফেচ ৱাশ, ষ্ট্ৰিক্স হেয়াৰ কালাৰ আৰু টিভিএছ জুপিটাৰ, জ্যাদা কা ফায়দা। অ কিহে কেট বাবু, চাকৰি যোৱাৰ পিছত ফল মূলৰ দোকান খুলিছে? অৰে আঙুৰৰ পাল্লা কিমানহে? যোৰ মানুহ তোলৈ গৈ থাকিলে হ'ল, বেলেগক মাতি আমনি কৰা কোনো প্ৰয়োজন নাই। অৰে চাওক, আপোনাৰ চাকৰি যোৱাত মই আনন্দিত নহয়, আৰু মোৰ তাত হাতো নাই, আৰু আপুনি ভালদৰে জানে যে মই পিছফালৰ পৰা আক্ৰমণ নকৰোঁ। ৰত্নাকৰ হৈ বাল্মীকিৰ অভিনয় কৰিব নালাগে, আৰু শুনক, চাকৰি যোৱাটো ইমান সহজ কথা নহয় দেই। অৰে মই জানো, ইমান সহজতে হোৱা হ'লে চৰকাৰী চাকৰিয়াল বহুত নোহোৱা হৈ গ'লহেঁতেন। অৰে কোটি টকা দি লোৱা চাকৰি, পাৰ্মানেণ্ট চাকৰি নোহোৱা হৈ গৈছে। তাৰমানে আপুনি মোক সেইখিনি মানুহৰ লগত মিলাই দিলে? নাই নাই, আপুনি যে ইমান উচ্চ খাপৰ ক্ৰিমিনেল নহয় সেই কথাটো মই জানো, আৰু সেই কথাটো মই মানো, খালি আপুনি মোক ভুল নহয়। অহ, তাৰমানে মই কিবা অপকাৰ কৰোঁ বুলি আপুনি নেজ পেলাই দিলে? আপুনি কিবা অপকাৰ কৰিব সেইটোলৈ মই চিন্তা কৰা মানুহ নহয়। এটা কাম কৰিব বুজিছে, কোনোবা নামী দামী ভাল বেজ এটাৰ পৰা এটা তাবিজ লৈ আহিব, মোৰ সন্মুখতে পুতিব, মই একো নকৰোঁ। তাবিজে মোৰ কিমান অপকাৰ কৰিব ময়ো চাওঁ। তাৰমানে আপুনি মোক চেলেঞ্জ কৰিছে? আপোনাক চেলেঞ্জ কৰা নাই, কিন্তু এই তাবিজ তন্ত্ৰ মন্ত্ৰ এইবিলাক বাদ দিয়ক, বুজে নাই? মুঠতে আপুনি সোনকালে চাকৰিটো ঘূৰাই পাওক, মই সেইটোৱে বিচাৰোঁ। আহোঁ দিয়ক। আচ্ছা হেৰি নহয়, এই কলৰ পাল্লা চাকৰি যদি নেপাওঁ নহয় কাকতি, তোকো মই শান্তিত থাকিবলৈ নিদিওঁ। নাথৰ লগত কথাটো পাতিব লাগে। কাকতিৰ আটাইতকৈ ডাঙৰ শত্ৰু হৈছে এই নাথ। এই সন্দৰ্ভত আমি দুটাই মিলি কথা পাতিব লাগিব। ঐ কিনো সৰু ল'ৰাৰ নিচিনাকৈ অফোন পাতি আছ, নোলাওগৈ কেলে? আমাৰ কাৰণে বহুত যোগাৰ কৰিছে, যাচোন ওলাগে যা। মই হাফ পেণ্ট পিন্ধিয়ে যাম, নহ'লে কিবা ট্ৰেক শ্বুট চেকশ্বুট এটা পিন্ধি ল'ম, হ'ব? হেৰু, ছোৱালী চাবলৈ বাৰু এনেকৈ যায় নেকি? কচোন, বলিয়াৰ নিচিনা কথা কেলে কৈছ? যা ওলাগে যা। তুমিও পাৰিলে কিবা চুইজাৰ টুইজাৰ এযোৰ পিন্ধিয়ে ওলোৱা। হেৰু, ছোৱালী ঘৰৰ মানুহে কি বুলি ভাবিব? বুলিব এই শাহু একজনী জীয়াৰী হৈয়ে আছে। লোকৰ কথা বাদ দিয়া, অন্ততঃ দৌৰিব পাৰিবা। ৱাই, মই আকৌ কেলে দৌৰিম? কিয়, কুকুৰে খেদিলে? মোৰ কালিৰ পৰা কিন্তু বিশ্বাস নোহোৱাই হৈ গ'ল। উহ ৰাম, চা সকলো যদি ঠিকে থাকে হৈ যায়, কুকুৰকেইটা দেখোন আমাৰ ঘৰৰ সদস্যই হ'ব, নহয়নে? আৰু বিয়াৰ পিছততো ছোৱালীজনীয়ে কুকুৰকেইটাৰ লগতে লৈ আহিব, সেইকাৰণে তয়ো এতিয়াই কুকুৰকেইটাৰ লগত চিনাকি হৈ লোৱাটো ভাল। হয় নেকি? মোৰ এই যৌতুকত কুকুৰকেইটা নালাগে, কুকুৰকেইটাৰ ওচৰলৈ যাবলৈও নাই। আচ্ছা এটা কথা কোৱাচোন, ছোৱালী ঘৰৰ মানুহ কি বহুত ধনী নেকি? ন, যিবোৰ আদব কাইদা শুনিছোঁ আৰু ফটোত যিটো ঘৰ দেখিলোঁ সেইবোৰ দেখি শুনি ধনী যেনে লাগিছে, বুজিছ? কিন্তু ছোৱালী ধনী নে দুখীয়া আমাক সেইটো দৰকাৰ নাই নহয়, হয় নহয়? আমাৰ কথা হ'ল ছোৱালী ধুনীয়া হ'ব লাগে আৰু 2,50,000 টকা পাব লাগে, বচ, হয় নহয়? যা তই ওলাগে, যা যা, দেৰি নকৰ, যা। মোৰ কিবা মনটো একদম ভাল লগা নাই, ছোৱালীজনীৰ কথা ভাবিলে মোৰ কুকুৰকেইটাৰ মুখখনে ভাহি আহে। যাওঁ দিয়া, হ'ব, ভগৱানে বচাব আৰু। হওক তেওঁ,
আজি বহুদিনৰ মূৰত এসাঁজ হেঁপাহ পলুৱাই খাব পাৰিম। সদায় নিজে ৰান্ধি ৰান্ধি লোকক খুৱাওঁতে খুৱাওঁতে লোকে ৰন্ধা খাবলৈকে নোপোৱা হ'লোঁ। কোনেনো ফোন কৰে বাৰু এইটো সময়ত? অ' ব্ৰহ্মণী দেখোন। অঁ ব্ৰহ্মণী, অঁ এই নাই নাই ওলাইছোঁ আৰু, এই যাওঁ পামগৈ আৰু। হা ৰান্ধি হৈ গ'ল? হা কি কুকুৰকেইটাই খাবলৈ হুলস্থুল কৰিছে? নাই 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 গৈ আছোঁ, পামগৈ পাম। অঁ ঠিক আছে ঠিক আছে। ছোৱালী কিন্তু মোৰ পুৰা পছন্দৰ হ'ব লাগিব। এই হ'ব অ' ব্ৰহ্মণী আন্তিয়া ফোন কৰেহে লাগে আকৌ বল। তেওঁ ফোন কৰি থাকিলে নহ'ব ন, এতিয়া কুকুৰকেইটাৰ ভোক লাগিছে বুলি আমি দৌৰা দৌৰিকে যাম নেকি? তই ইয়াতে ৰৈ আছ, মই আকৌ ভিতৰত এনেই হুলস্থুলখন কৰি আছো। অলপ গাটো গৰম কৰি লৈছো, কেতিয়া কেনেকে কত দৌৰিবলগীয়া হয় কোনো ঠিক নাইতো। তইনো বাৰু একেটা কথাতে কেলেই লাগি আছো বাৰু কচোন? ব্ৰহ্মণী আন্তিয়ে ফোন কৰিছিলে, আমাক সোনকালে মাতিছে, কুকুৰকেইটাৰ হেনো ভোক লাগিছে। কি কুকুৰকেইটাই ভোকত হুলস্থুল কৰিছে সেইকাৰণে আমাক সোনকালে মাতি পঠাইছে? তাৰ মানে কুকুৰকেইটাই আমাক খাব? উখৰাম, তহঁতৰ বিয়াখন যদি হয়ো নহয়, এই কুকুৰকেইটাৰ কাৰণে বিয়াৰ পিছতো তহঁতৰ কাজিয়া লাগি থাকিব। এইবোৰ কথা বাদ দেচোন, আমাৰ আচল লক্ষ্যটো ক'ৰবাতে পৰি ৰ'ল। আমাৰ আচল লক্ষ্যটো হৈছে চৰকাৰৰ পৰা 2.5 লাখ টকা লোৱাটো। হ'ব বলা, ছোৱালী কিন্তু মোৰ পুৰা পছন্দৰ হ'ব লাগিব। এই হ'ব অ' ব্ৰহ্মণী আন্তিয়া ফোন কৰেহে লাগে আকৌ বল। তেওঁ ফোন কৰি থাকিলে নহ'ব ন, এতিয়া কুকুৰকেইটাৰ ভোক লাগিছে বুলি আমি দৌৰা দৌৰিকে যাম নেকি? নহয়, তই কথাটো কেলে বুজা নাই? আমি খালেহে সিহঁতি খাব পাৰিব, এইবিলাক সময়মতে খোৱা কুকুৰটো। মানুহক বুজাব পাৰিলেও কুকুৰকটো আৰু বুজাব নোৱাৰি, সিহঁতকটো ক'ব নোৱাৰি। ঐ ৰ, এই তহঁতৰ হ'বলগীয়া ভিনীহে আহি পোৱা নাই, এনেকে ক'ব নোৱাৰিতো। তাৰমানে মই এতিয়া কুকুৰৰ ভিনীহেকহে হ'লো? অঁ তো, নহ'লে ভিন্দ বুলি মাতিবলৈ আগলৈ পিছলৈ কোনোৱে নাই। বল এতিয়া, আচলতে কি জান, মোৰো ভোক লাগিছে অ, ৰাতিপুৱা একো খোৱাই নহ'ল নহয়। বলা, অ অ অ মা, হাতত কিবা এটা লৈ যাব লাগিছিল নেকি? লাঠি চাঠি? এ নহয় অ, চকলেট চিপছ, ছোৱালীয়ে খাই ভাল পায় না এইবিলাক। এ হ'ব পাই, ল'বি বল, এই ৰাস্তাতে লৈ ল'বি। টেঙা মৰ্টন কেইটা মানে বিস্কুটৰ পেকেট এটা ল'লে হৈ যাব, আহোন। মা মানে টেঙা মৰ্টন বিস্কুটৰ পেকেটতে আছে আৰু, ইজ্জত খাই দিব দেই। নিমনে নিমনে পিছে কেলেবা আহিলা? ৰাতিপুৱা শুই উঠি ঘটি লুটা লৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাও বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাও বছৰ গালি। আগবঢ়ালে আমুল দ্য টেস্ট অফ ইণ্ডিয়া, ৱেষ্টমল, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, মেগী টু মিনিট নুডলছ, নিহা জেচমিন, এয়াৰটেল, দ্য স্মাৰ্টফোন নেটৱৰ্ক, হিমালয়া নিম ফেচ ৱাশ, ষ্ট্ৰিক্স হেয়াৰ কালাৰ আৰু টিভিএছ জুপিটাৰ, জাদা কা ফাইদা।